যান বাহন আইন উলঙ্ঘা করে মহানগর আরক্ষীর চকু ধুলি দিব নোৱাৰিব। মই বৰ্তমান উপস্থিত আছো কন্ট্রোল ৰুমত। উলুবাৰীৰ এই কন্ট্রোল ৰুমৰ প্ৰায় সমগ্র ট্রেফিক মেনেজমেন্ট সিস্টেমটো কন্ট্রোল কৰা হ'ব। আৰু এই যি স্ক্রিনত আপোনালোকে দেখিছে এটা বিগ স্ক্রিন আৰু ইয়াতে CCTV কেমেৰাৰ যিসমূহ ভিজুৱেলছ, সেইবোৰ ভিজুৱেলছ ইয়াতে থকা লোকসকলে তেওঁলোকে চাই থাকিব। আৰু যদিহে কোনোবাই যান বাহন নিয়ম উলংঘা কৰে, কোনোবাই ট্ৰেফিক ছিগনেল লাইট উলংঘা কৰে, তেওঁলোকে যদি ৰেড লাইট পৰি থাকোঁতে তেওঁলোকে পাৰ হৈ যায়, তেতিয়াহ'লে তেওঁলোকে ভাবিব যে ওচৰত আৰক্ষী নাই, আমি পাৰ হৈ যাওঁ। কিন্তু যি য'ত CCTV কেমেৰা তাতে সংস্থাপন হৈ থাকিব আৰু সেই CCTV কেমেৰা কেপচাৰ কৰি ল'ব আৰু লগে লগে ই চালান পাই যাব, জৰিমনা বিহা হ'ব। মন গ'লে নোৱাৰিব যান বাহন আইন অমান্য কৰিবলৈ। আমি দেখুৱাইছোঁ দিছপুৰৰ দৃশ্য। মুঠতে মহানগৰীৰ খানাপাৰাৰ পৰা এতিয়া দেখিবলৈ পোৱা গৈছে যে নেপালী মন্দিৰলৈ প্ৰথম অৱস্থাত 20টা যিটো কাৰ্যকৰী কৰা হৈছে আৰু এয়া ফুল স্ক্ৰীণত, তেওঁলোকে বিগ স্ক্ৰীণত ফুল স্ক্ৰীণত এতিয়া দেখা পাব স্পষ্ট সেয়া ভিজুৱেল। এইটো মহানগৰ প্ৰশাসনে স্থাপন কৰা ট্ৰেফিক কণ্ট্ৰল ৰুম। কেমেৰাত আবদ্ধ হৈছে সমগ্ৰ মহানগৰ। ট্ৰেফিক ছিগনেল লাইটৰ সমানে সমানে এয়া লগোৱা হৈছে এইসমূহ অত্যাধুনিক কেমেৰা, য'ত আপোনাৰ বাহনখন থাকিব আৰক্ষীৰ নিৰীক্ষণত। 78,44,00,000 টকা ব্যয়েৰে 94টা স্থানত লগোৱা হৈছে ট্ৰেফিক ছিগনেলসহ কেমেৰা। মঙলবাৰে গুৱাহাটীৰ 20টা স্থানত কাৰ্যক্ষম হৈ উঠিল ইণ্টিগ্ৰেটেড ট্ৰেফিক ছিষ্টেম, য'ত বিগ কালাৰ স্ক্ৰীণত প্ৰত্যক্ষ কৰিব গুৱাহাটীৰ প্ৰতিটো স্থান। যান বাহন আইন উলংঘা কৰিলেই বিপদ নিশ্চিত আপোনাৰ, য'ত প্ৰতিখন বাহনৰ ভিজুৱেল জুম কৰি চোৱাৰ ব্যৱস্থা ৰাখিছে ছিষ্টেমে। সাধাৰণ অৰ্থত ট্ৰেফিক ছিগনেলে দিয়া নিৰ্দেশনা নমনাকৈ গ'লেই বাহনৰ পঞ্জীকৃত মোবাইলত আহিব ই চালানৰ মেছেজ। হেলমেট পৰিধান নকৰা, জেব্ৰা ক্ৰছিঙত বাহন ৰখোৱা, আৰোহীয়ে ভৰিব লাগিব জৰিমনা। এতিয়া আহিছোঁ আন এক প্ৰসংগলৈ। ট্ৰেফিক ছিগনেলত কেনেকৈ নিৰূপণ হ'ব সময়? যান বাহনৰ ভিৰ চাই কণ্ট্ৰল ৰুমে নিৰ্ণয় কৰিব ছিগনেলৰ সময়। 108 সেৱা অথবা জৰুৰীকালীন সেৱাৰ বাহনৰ বাবে গ্ৰীণ ৱে ব্যৱস্থা কৰি দিব প্ৰশাসনে, য'ত কণ্ট্ৰল ৰুমত 20 লোকে নিৰীক্ষণত নিয়োজিত হৈ থকাৰ সমান্তৰালকৈ ট্ৰেফিক ছিগনেলসমূহতো তেনে কাম চোৱা চিতাৰ বাবে থাকিব যান বাহন শাখাৰ আৰক্ষী। अपन देखते रहेंगे और देखने के बाद ये चालान जो वहाँ पे NPR कैमरे लगे रहते हैं तो पूरे नंबर प्लेट को जूम करते हैं, जूम करने के बाद वो नंबर प्लेट को कैप्चर करते हैं, कैप्चर करने के बाद वो वैलिड करना पड़ता है अपने को, वैलिड करने के बाद जनरेट भी करना पड़ता है, जनरेट करने के बाद एक मैसेज आता है यहाँ से और जिसका गाड़ी नंबर प्लेट पर रजिस्ट्रेशन नंबर रहेगा उस पर मैसेज चला जाएगा आपको। जैसे तिराहा है तो उसके लेन के हिसाब से रहता है अपना कैमरा, जैसे 2 या 3 लेन है तो एक रोड पे विथ 2 लेन मैक्सिमम यहाँ पे लिया गया, एक तरफ पे 3 या 4 9 कैमरे मैक्सिमम है। अभी ADC अपना कैमरा लगा रहता है आगे सिग्नल के तरफ, जो कैमरा लगा रहता है पीछे का नंबर प्लेट कैप्चर करने के लिए और एक उससे आगे सिग्नल पे हमारे VDC कैमरा लगा रहता है, जो व्हीकल लेन से जिस व्हीकल लेन से आती है गाड़ी वो काउंट करता है, अगर इस लेन से ज़्यादा गाड़ी आ रही है तो वो क्या करता है कि मैक्सिमम अपन उसमें सेकंड दिया रहता है कि 40 से 50 सेकंड तक मैक्सिमम चलेगा, उसके बाद वो बंद कर देगा। जैसे इधर 1, 2, 3 तिराहे हैं, एक अप्रोच पे गाड़ी नहीं आ रही है तो वो कैमरा देखेगा कि इस पे गाड़ी नहीं आ रही तो उसको रेड कर देगा, बाकी को ग्रीन कर देगा। মূলত যান বাহনৰ আইন উলংঘা আৰু যানজট ৰোধৰ বাবে বিদেশৰ অত্যাধুনিক ছেমিকণ্ডাক্টৰ স্থাপনেৰে এই ব্যৱস্থা কৰিছে মহানগৰ প্ৰশাসনে। এতিয়া মুঠ 94টাকৈ স্থানত এই ট্ৰেফিক ছিগনেলে নিৰীক্ষণ কৰি মহানগৰীত সংঘটিত হোৱা অপৰাধজনিত ঘটনা ৰোধতো আৰক্ষীৰ বাবে বিশেষ সহায়ক হৈ উঠিব। মুঠতে মহানগৰীত এতিয়া যান বাহন সাৱধানে নচলালে যিকোনো সময়ত আপোনাৰ বাবে হ'ব পাৰে বিপদ। ভিডিঅ' জাৰ্নেলিষ্ট বিশ্ব আৰু ৰাজু ৰাজকৰ সৈতে দেৱজিৎ নন্দন আৰু ববিতা গগৈৰ ৰিপৰ্ট, প্ৰাগ নিউজ।